Hello guys, as it thumbnail aru title dekhi gom paise sage amar ghor ta ahise adbhut alohi aru alohi tu kon janene eta horin mosto horin eta amar ghor bari pisphale ahise ahsun chao মই থাকি ভাবিছো আমাৰ ঘৰত শাকচব্জি নহয় কিয় এই বদমাছ হৰিণ কিটা এইকেইটা আহি আমাৰ গোটেই শাকচব্জি খাই শেষ মই ইমান ধুনীয়া লেচেৰা পুলি ৰুইছিলো গোটেই খাই শেষ কৰি দিলে এই বদমাছ কিটাই কি হব এতিয়া আমাৰ তেনেহলে আজি অলপো পলম নকৰাকৈ পিছফালে হৰিণটো চাই চাই বতৰৰ ফল জলফাই আচাৰ কেনেকৈ বনাই মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাম আহক আৰম্ভ কৰোঁ প্ৰথমে জলফাইখিনি ধুই ল'ম বজাৰৰ পৰা অনা বস্তুটো ভালকৈ ধুই পখালি ইউজ কৰিব লাগে জলফাইখিনি কেঁচা হ'লেও কথা নাই বইল কৰি দিলে অট'মেটিকেলি মানে ঢিলা হৈ যায় তেতিয়া আচাৰটো বনাবলৈ খুব বেছি ভাল হয় এয়া মই বইল হ'বলৈ দিছোঁ লাহে লাহে চাইজটো আৰু কালাৰটো চেঞ্জ হ'বলৈ ধৰিছে দেখিছেনে আৰু এতিয়া মই এখন পেপাৰ পাৰি লৈছোঁ ডলা এখনত মই এতিয়া জলফাইকেইটা তাত দিম পেপাৰখন কিয় পৰা হয় জানেনে যাতে মানে অৱশিষ্ট যিখিনি পানী ৰৈ যায় জলফাইকেইটাত পেপাৰখনে ধুনীয়াকৈ মানে শুহি লয় পানীখিনি পানী পানী হৈ থাকিলে ভাল নহ'বতো এয়া মই অকণমান ৰ'দত শুকাবলৈ দিছোঁ আৰু এয়া আমাৰ পুকুক চাকচোন তাইহে মানে বেছিকৈ কাম কৰে হালধি দিছে নিমখ দিছে নিজে নিজে কি হ'ব নহয় মোৰ ছোৱালীজনী আৰু এয়া মই যিকেইটা জলফাই ফাটি যোৱা নাছিলে বইল কৰোঁতে সেইকেইটা মই কাটি কাটি লৈছোঁ কাটি ল'লে আপোনাৰ কি হ'ব নিমখ আৰু হালধিখিনি মানে জলফাইটোৰ ভিতৰত ভালকৈ সোমাই যাব এয়া মই নিমখ আৰু হালধিখিনি জলফাইকেইটাত মিক্স কৰি লৈছোঁ আৰু তাৰপিছত যেতিয়া নিমখটো সোমাই যাব অকণমান শুকোৱাৰ পিছত তেতিয়া মানে জলফাই আচাৰটো বনাবলৈ ভাল হয় এতিয়া মই এইকেইটা অকণমান ৰ'দত দি থৈ দিম এটা দিন সম্পূৰ্ণকৈ ৰ'দ পাব লাগিব জলফাইকেইটা আৰু এয়া মই অকণমান গোটা জিৰা আৰু গোটা ধনিয়া মই ভাজি লৈছোঁ এইখিনি ভাজি লৈ পেলাই মই অকণমান খুন্দি ল'ম আৰু এয়া মই বেহৰ ক'লা বেহৰ দিছোঁ আৰু বগা বেহৰ মোৰ তাত নাছিলে ক'লা বেহৰখিনিও মই অকণমান ভাজি লৈছোঁ লৈ পেলাই এয়া মই মিক্সিত খুন্দি লৈছোঁ গোটেইখিনি মিক্স কৰি একেলগে খুন্দি লৈছোঁ আৰু এই মিশ্ৰণটো মই আচাৰখিনি যেতিয়া হ'ব তেতিয়া মই তাত ঢালি মই তেল লৈছোঁ আচাৰ অনুপাতে তেল লৈছোঁ আপোনালোকেও যিমানখিনি জলফাই থাকে সেই অনুপাতে তেলখিনি অকণমান গৰম কৰি ল'ম ইমান শুকান জলকীয়া লৈছোঁ আৰু এই শুকান জলকীয়াকেইটা মই অকণমান ভাজি ল'ম এনেকৈ ডাইৰেক্ট দিব দিলে ভাল নহয় অকণমান ভাজি ল'লে মানে এতিয়া খুন্দিবলৈ ভাল হয় ধুনীয়াকৈ খুন্দা যায় এয়া মই ধুনীয়াকৈ ভাজি লৈছোঁ জলকীয়াকেইটা এতিয়া কালাৰটো বেছি ভাল কৰিছে আৰু ইয়াৰ চাওকচোন মছলাখিনিৰ ওপৰত কি ভাল লাগিছে দেখিবলৈ ন আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে আপুনি জনাবলৈ নাপাহৰিব ঘৰতো আপুনি জলফাই আছে ট্ৰাই কৰি চাবচোন খাবলৈ বহুত সোৱাদ হয় আৰু একদম ইজি প্ৰচেছ হয় একদম পটককৈ বনাব পাৰিব সোনকালে হৈ যাব যেনিবা আপোনাৰ যোগাৰখিনি পালেই হ'ল আৰু যদি আজি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব আৰু আপুনি যদি মোৰ চেনেলটো নতুন ভিউৱাৰ হয় প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই বাই